প্ৰিয় বন্ধু বান্ধৱীসকল, মই আজি ৰৈ যোৱা ভুজিয়াৰে কচুৰি বনালোঁ। এয়া দেখিছেনে কিমান ধুনীয়া ধুনীয়া হৈছে। ইমান দাম দি অনা ভুজিয়া পেলাই দিবলৈ বেয়া লাগে, গতিকে মই ভাবিলোঁ কচুৰিকে বনাই পেলাওঁ। এয়া দেখিছে কিমান ধুনীয়া হৈছে। এনেদৰে বনাই খাই চাবচোন, বহুত ধুনীয়া লাগিছিল খাই, সেইকাৰণে আপোনালোকলৈ ভিডিঅ'টো আগবঢ়ালোঁ। কেনেকৈ বনালোঁ আপোনালোকে চাই থাকক দেই। আটা লৈ ল'লোঁ। এয়া আপোনালোকে ঘৰৰ মানুহৰ আন্দাজত আটাটো লৈ ল'ব, আৰু আমি যেনেকৈ আটা মাৰোঁ ঠিক তেনেদৰে মাৰিব। অকণমান নিমখ দি দিছোঁ আৰু চ'ডা খাৰ দি লৈছোঁ অকণমান, আৰু ৰিফাইন দি ধুনীয়াকৈ মই আটাখিনিত ৰিফাইন সানি দিছোঁ। এনেধৰণে সানিব লাগিব যাতে মুঠি ৰৈ যায়। সেইটো মুঠিটো দেখিছেনে, এনেকৈ মুঠিটো ৰৈ গ'লে এতিয়া মই পানী দি ধুনীয়াকৈ আটাখিনি মাৰি ল'ম। এয়া মাৰি লৈছোঁ। খুব মাৰিব লাগে আটাটো, এনেধৰণে মাৰি ল'ব। এতিয়া মই ঢাকি থৈ দিম যেতিয়ালৈকে মই ইয়াৰ মাজৰ মছলাটো হৈ নাযায়। এতিয়া এয়া ৰৈ যোৱা ভুজিয়া বৈয়ামত অলপ আছিল, তাকে মই মিক্সিত মাৰি ল'ম। মিক্সিত একে ধুনীয়াকৈ মাৰি ল'ম, গুড়ি কৰি ল'ম। এতিয়া তাতে মই দুটা পিঁয়াজ গুড়িখিনি দিম। মই পিঁয়াজ কাটি ল'ম, পিঁয়াজ এটা কাটি ল'ম। কিছুমান মিহিকৈ আৰু কিছুমান ডাঙৰ ডাঙৰকৈ পিঁয়াজ মই কাটি লৈছোঁ। তাৰপাছত ইয়াতে অকণমান পানী আৰু কেঁচা মিঠাতেল দি ধুনীয়াকৈ সানি লৈছোঁ। এয়া ভুজিয়াৰ গুড়িখিনি এয়া ধুনীয়াকৈ এনেকৈ সানি ল'ব। খুব সানিব যাতে পিঁয়াজৰ গোন্ধটো গোটেইখিনিতে মিলি যায়। এয়া মই কেঁচা মিঠাতেল দি দিছোঁ। এনেধৰণে এইটো চাটনিৰ নিচিনাকৈ ভাতৰ লগতো খাব পাৰে আপোনালোকে। এইটো এতিয়া মই কচুৰি বনাম। এইটো পানী দি ধুনীয়াকৈ সানি লৈছোঁ। তাৰপাছত এনেকৈ লাডু কৰি কৰি এইটো লাডু কৰি কৰি থৈ দিব। অকণমান এতিয়া ঘিউ মই এনেকৈ সানি লৈছোঁ। এতিয়া মই আটা মাৰা দি ধুনীয়াকৈ আটাখিনি মাৰি এটা চেপত কাটি ল'ম। এনেকৈ কাটি ল'ব এটা জোখত। তাৰপাছত এনেকৈ এটা জোখত ধুনীয়াকৈ আটা ৰুটি বেলা দি বেলি ল'ব। ধুনীয়াকৈ চাই থাকিব, তেতিয়া আপোনালোকে বনাই খাব পাৰিব। কোনো কোনো লোকে জানে, কিন্তু সকলোৱে নাজানিবও পাৰে, গতিকে এনেদৰে বনাই খাই চাবচোন। এতিয়া মই ইয়াৰ মাজত এইখিনি ভুজিয়াৰ লাডুটো দি ইয়াত এনেকৈ মাৰি দিলোঁ। তাৰপাছত এই যিটো আমি যোনফালে আমি পকাম সেইফালে উল্টা কৰি লৈ উল্টা চাইডে মই এনেকৈ তলুৱাখনেৰে হেঁচি হেঁচি দিছোঁ। আপোনালোকে মন কৰিছেনে? এনেধৰণে বেলি লৈ তাৰপাছত মই ইয়াতে লাডু এটা দি দিম। ভুজিয়াৰ এনেকৈ ল'ব। তাৰপিছত এই যে ল'লোঁ এইটো উলটিয়াই দিব। কেৰাহীত দিওঁতেও সেইটো উলটিয়াই দিব লাগিব। এনেধৰণে লৈ এনেকৈ মাৰি লৈছোঁ। এয়া হৈ গ'ল। এয়া মই কচুৰি বনাম, আপোনালোকে চাই থাকক কেনেকৈ বনাই। বেলাটো আপোনালোকে দেখিলে, এতিয়া চাই থাকক। সৰু কেৰাহী এটা লৈ, যিটোত আমি বৰপিঠা বনাওঁ তেনেকুৱা কেৰাহী ল'ব, তেতিয়া তেলটো কম লাগে। তেলখিনি বেছি গৰম হ'বলৈ দিব নালাগে, অলপ গৰম হ'বলৈ দিব লাগে। আৰু আমি যিটো চাইডে ৰুটিটো বন্ধ কৰোঁ সেই ছাইডটো তলফালে দিব। তেলত দিওঁতে তলফালে দিব, নহ'বা ফাটি ওলাই যাব। এনেকৈ তলফালে দি দিব। বেছি গৰম হ'লে ভিতৰলৈকে নিসিজে তেলটো, গতিকে তেলটো বেছি গৰম হ'বলৈ নিদিব। আৰু এনেকুৱা সৰু কেৰাহী ল'লে খুব কম তেলতে এইটো বনাব পাৰি। এনেধৰণে যেতিয়া ফুলিব উল্টাই উল্টাই দিব। এনেধৰণে মই কেইবাটাও বনালোঁ, আপোনালোকে চাই থাকক। বেলাটো আৰু ভজাটোৰ লগত বহুত কথা আছে। এটা মোৰ হৈ গৈছে এয়া।
এয়া দেখিছেনে, যিটো ফালে বন্ধ কৰোঁ সেইফালে মই তলফালে দি দিম সেইটো ছাইড। এয়া আৰু যেতিয়া ফুলি আহিব তেতিয়া লুটিয়াই দিব লাগে। কিমান ধুনীয়া কালাৰ হৈছে দেখিছেনে। যেতিয়া তেলটো উতলা যেন পাব তেতিয়া গেছটো খুব কমাই দিব। এনেকৈ মই কেইবাটাও বনালোঁ। এনেধৰণে বনাই আপোনালোকে আবেলি সময়ত খাব পাৰে। চিকেনৰ লগত খাবলৈও ভাল হ'ব, চিকেনৰ লগতো খাব পাৰে। সেয়া কেইবাটাও হৈ গ'ল। এতিয়া মই ইয়াৰ লগত খাবলৈ চাটনি তৈয়াৰ কৰিম। জলকীয়াৰ চাটনি। জলকীয়া অলপ সৰহকৈ লৈ ল'ব আৰু আদাও সৰহকৈ লৈ ল'ব। তাৰপাছত 3 ফুটমান নহৰু দি দিব। তাৰপাছত অকণমান নিমখ দি মিক্সিত মাৰি ল'ব। বহুত ধুনীয়া লাগে খাই। এইটো ভাতৰ লগতো চাটনিটো খাব পাৰি। অকণমান পানী দি দিছোঁ। এতিয়া এইটো মিক্সিত মাৰি লৈ এয়া দেখিছে কিমান ধুনীয়া কালাৰটো যেনেকুৱা আৰু খাবলৈও তেনেকুৱাই হয়। আপোনালোকে এনেকৈ বনাই খাই চাব। হৈ গ'ল মোৰ কচুৰি আৰু চাটনি। এনেধৰণে বনাই খাই চাবচোন। ইয়াত দিছে ভিতৰটো কিমান ধুনীয়া হৈছে, চফ্ট আৰু মচমচীয়া হৈছে। এনেদৰে নতুন ভিডিঅ' লৈ আকৌ আহিম। আজিলৈ আহিছোঁ। বাই বাই, ধন্যবাদ।